গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো। সদায় লৈ অহাৰ দৰে আজি জুন মাহৰ 8 তাৰিখ সোমবাৰ। আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ আহক। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটোৰ কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1427 বৰ্ষাৰ্ধ আৰু 1942 শতাব্দৰ জুন মাহৰ 8 তাৰিখ সোমবাৰ। সোণাৰাম চুতীয়াদেৱৰ আজিৰ জন্মদিন হয় তিথি কৃষ্ণা তৃতীয়া। নক্ষত্ৰ পূৰ্বাজাৰা নক্ষত্ৰ। জন্মৰাশি ধনুৰাশিৰ জন্মৰাশি। আজি সূৰ্য উদয় হ'ব 4:26 আৰু সূৰ্য অস্ত হ'ব 6:09। তেতিয়াহ'লে আহক আজিৰ দিনটোৰ ৰাশিফল শিতান্ত আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। পোনপ্ৰথমে আহিছোঁ আমি মেঘৰাশিলৈ। মেঘৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ ভ্ৰমণৰ যুগ দেখিবলৈ পোৱা যায়। সামাজিক ক্ষেত্ৰতো আজি আপোনালোকৰ সন্মান লাভ দেখিবলৈ পোৱা যায়, কিন্তু আজি আপোনালোকৰ স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰাখিব লাগিব পাৰে। ঘৰৰ কাৰোবাৰ স্বাস্থ্যৰো কিছু কষ্টকৰ হৈ পৰিব পাৰে, তাৰ প্ৰতিও বিশেষকৈ আজি আপোনালোকে অকণমান চকু ৰাখিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ঘৰুৱা চিন্তাই আজি আপোনালোকৰ মনটো কিছু পৰিমাণে অৱশ কৰি তুলিব পাৰে। প্ৰেমত আজি ইমান ভাল নহ'ব পাৰে, সেইকাৰণে আজি অলপ কথা বতৰা কওঁতে বা কিবা কৰোঁতে অলপ সাৱধানতা অৱলম্বন কৰিব। দিনটোৰ পাৰে যদি অলপ সতৰ্কতা হৈ অৱলম্বন কৰিবলৈ চেষ্টা কৰাটো আজি আপোনালোকৰ কাৰণে ভাল। পঢ়া শুনা কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে দুই এটা কথাতে মত বিৰোধ দেখিবলৈ পোৱা যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগতো দিনটো সুন্দৰভাৱে অতিবাহিত কৰিব পাৰিব আজিৰ দিনটোৰ আপোনালোকে। প্ৰশাসনিক বিষয়াসকলৰ কাৰণে আজিৰ দিনটোৰ শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বিয়া বাৰুৰ ক্ষেত্ৰৰ লগত জড়িত লোকসকল বা বিবাহৰ কাৰণে আগভাগ ল'ব বিচাৰিলে আজিৰ দিনটো আপোনালোকে সুন্দৰভাৱে আগভাগ ল'ব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলে আজি আনৰ আলোচনা নকৰাটোৱেই উচিত। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ উন্নত হ'ব বুলি ক'ব পৰা যায় আৰু লগতে আৰ্থিক ক্ষেত্ৰতো আজি আপোনালোকৰ উন্নত দেখিবলৈ পোৱা যাব পাৰে। অযথা চিন্তাই আজি আপোনাক কিছু পৰিমাণে হতাশাত কৰি তুলিব পাৰে, সেইকাৰণে আজি আপোনালোকে অযথা চিন্তা নকৰাই ভাল। এলাহভাৱটো বেছি হ'ব পাৰে, সেইকাৰণে এলাহভাৱৰ কাৰণে কৰ্মক্ষেত্ৰত কিছু পৰিমাণে ক্ষতি সাধনো হ'ব পাৰে, সেইকাৰণে আজি আপোনালোকে কৰ্মক্ষেত্ৰত অলপ মনোযোগ দিবলৈ চেষ্টা কৰিব। বন্ধুবৰ্গৰ পৰা আজি আপোনালোকে সাহস অনুভৱ কৰা দেখিবলৈ পোৱা যাব বা সাহস গোটাব পাৰিব। মাতৃৰ বাবে কিছু পৰিমাণে চিন্তা হৈ আজি আপোনালোকৰ থাকিব পাৰে। পঢ়া শুনা কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। প্ৰেমতো আজি আপোনালোকৰ ভালেই দেখিবলৈ পোৱা যাব পাৰে। শত্ৰুৰ পৰাক্ৰম কিছু পৰিমাণে বৃদ্ধি হ'ব পাৰে, তাৰ প্ৰতি বিশেষকৈ পাৰিলে অকণমান চকু ৰখাটো আজি আপোনালোকৰ কাৰণে ভাল হ'ব। তাৰপিছতেই কম বন্ধু বান্ধৱীসকল, খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ একেবাৰে বেয়া বুলি ক'ব পৰা নাযায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ বহুত উন্নত দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলে যান বাহন ক্ৰয় কৰিব বিচাৰিলে সুন্দৰভাৱে যান বাহন ক্ৰয় কৰিব পাৰে, কিন্তু যান বাহনত ফুৰাচকাৰ ক্ষেত্ৰত অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। বিয়া বাৰুৰ ক্ষেত্ৰত আজিৰ দিনটো অলপ সাৱধানে আগভাগ লোৱাটো ভাল হ'ব। গৃহত সৰু সুৰা অশান্তিয়ে আজি আপোনাক দেখা দিব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ ভাল বুলি ক'ব পৰা যায়। তাৰপিছতেই কম বন্ধু বান্ধৱীসকল, শত্ৰুৰ কিছু পৰিকল্পনা হ্ৰাস হোৱা দেখিবলৈ পোৱা যাব পাৰে। পঢ়া শুনা কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো অলপ মনোযোগ দিব লাগিব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ বেয়া বুলি ক'ব পৰা নাযায়। সন্তানৰ শৰীৰক প্ৰতি অকণমান লক্ষ্য ৰখাটো আজি আপোনালোকৰ কাৰণে ভাল হ'ব। দৈনন্দিন যিকোনো কামত আজি আপোনালোকে নিয়োজিত হ'লে সফলতা অৰ্জন কৰিব পৰা দেখিবলৈ পোৱা যায়। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও আজি আপোনালোকে আনন্দময়ভাৱে দিনটো পাৰ কৰিবলৈ সক্ষম হ'ব। কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সক্ষম হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ ক্ষেত্ৰত দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। নিবনুৱাসকলৰ কাৰণেও আজিৰ দিনটোৰ কৰ্মপ্ৰাপ্তিৰ যুগ নামি অহা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ আমি কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলে প্ৰেমত যি ইমান ভাল দেখিবলৈ পোৱা নাযাব পাৰে। পঢ়া শুনা কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো অলপ মনোযোগ দিব লাগিব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়।
ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ শুভ হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰত উন্নতি দেখিবলৈ পোৱা যাব পাৰে। সামাজিক ক্ষেত্ৰতো সুনাম অৰ্জন কৰিবলৈ সক্ষম হ'ব। জ্যেষ্ঠজনৰ পৰা আজি আশীৰ্বাদ লৈ যিকোনো কাম আৰম্ভ কৰিলে আজি আপোনালোকে সুন্দৰভাৱে সফলতা অৰ্জন কৰিব পৰা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও আজিৰ দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় আৰু আজি আপোনালোকৰ ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে কিছু ব্যস্ততাৰ মাজত সোমাই পৰা দেখিবলৈ পোৱা যাব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতেও আজি আনন্দময়ভাৱে দিনটো পাৰ কৰিব পাৰিব। দাম্পত্য জীৱনত সুশান্তিৰ মাজেৰে পাৰ কৰা দেখিবলৈ পোৱা যায়। ঘৰত যদি নতুনকৈ কিবা মূল্যৱান বস্তু ক্ৰয় কৰিম বুলি ভাবে তেনেহ'লে আজি আপোনালোকে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰিব। ঘৰুৱা পৰিৱেশতো সুশান্তিৰ মাজেৰে আজি আপোনালোকৰ পাৰ হোৱা দেখিবলৈ পোৱা যায়। কাৰ্যকৰী পৰিকল্পনাৰ সিদ্ধি কৰাৰ ক্ষেত্ৰত ঘৰৰ কোনো বয়োজ্যেষ্ঠ লোকে আপোনাক সহায় সহযোগিতা কৰা দেখিবলৈ পাব। ইয়াৰ পিছত আহিছোঁ আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ প্ৰেমত আজি শুভ দেখিবলৈ পোৱা যায়। পঢ়া শুনা কৰা লোকসকলৰ কাৰণেও দিনটোৰ শুভ হিচাপে পাৰ হ'ব। শিক্ষাগুৰুসকলৰ কাৰণে অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। পাৰিবাৰিক ক্ষেত্ৰত সুশান্তিৰে বিৰাজ কৰিব আজিৰ দিনটোৰ লগতে দাম্পত্য জীৱনতো সুশান্তিৰে দিনটোৰ বিৰাজ কৰা দেখিবলৈ পোৱা যাব পাৰে। সন্তানৰ ভৱিষ্যতক লৈ আজি আপোনালোকৰ কিছু চিন্তা হৈ পৰিব পাৰে আৰু সেই চিন্তাৰ ফলত আজি আপোনালোকৰ মনটো কিছু বেয়া হৈও থাকিব পাৰে। আজি আপোনালোকে অযথা চিন্তা নকৰাটোৱেই উচিত। যদি অযথা চিন্তা কৰে তেতিয়াহ'লে আপোনাৰ চিন্তাৰ পৰিমাণ বৃদ্ধি হ'ব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। চিত্ৰশিল্পী সাহিত্যিকসকলৰ কাৰণে সুনাম বৃদ্ধি হ'ব পাৰে। সামাজিক ক্ষেত্ৰত আনক সহায় কৰিবলৈ গৈ আজি আপোনালোকে সন্মানিত হোৱা দেখিবলৈ পোৱা যায়। সামাজিক ক্ষেত্ৰত চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ৰৈ থকা ধন আজি আপোনালোকে আদায় কৰিব পাৰিব সুন্দৰভাৱে আৰু সেই আদায় কৰাৰ ক্ষেত্ৰত কিছু ক্ষেত্ৰত বন্ধুবৰ্গও আপোনাক সহায় সহযোগিতা কৰা দেখিবলৈ পাব। ইয়াৰ পিছত আহিছোঁ আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ঘৰত কোনো মূল্যৱান সম্পদ হেৰাব পাৰে, তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰখাটো আজি আপোনালোকৰ কাৰণে ভাল হ'ব। মনৰ আশা কিছু পৰিমাণে পূৰ্ণ আজি আপোনালোকৰ হ'ব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে আজিৰ দিনটোৰ কিছু চিন্তাৰ মাজেৰে কটোৱা দেখিবলৈ পোৱা যায় বা কিছু সৰু সুৰা তৰ্ক বিতৰ্কৰ মাজেৰে কটোৱা দেখিবলৈ পোৱা যাব পাৰে। পতি পত্নীৰ স্বাস্থ্যৰ খুব সুন্দৰ হৈ থকা দেখিবলৈ পোৱা যায়। পিতৃ মাতৃৰ স্বাস্থ্যৰো আগৰ তুলনাত কিছু পৰিমাণে উন্নত দেখিবলৈ পাব। পঢ়া শুনা কৰা লোকসকলৰ কাৰণে পাৰে যদি অলপ মনোযোগ দিবলৈ চেষ্টা কৰিব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ ভালেই পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুন প্ৰেমত আজি আপোনালোকে উৎসাহিত হোৱা দেখিবলৈ পাব। মনত দৃঢ়তা ৰাখিলে যিকোনো কাম কৰি সম্পূৰ্ণ কৰিব পাৰিব বা ঘৰত যিকোনো শুভ কাম আজি আপোনালোকে আৰম্ভ কৰিম বুলি যদি ভাবে তেনেহ'লে সুন্দৰভাৱে সেই শুভ কামটো আপোনালোকে আৰম্ভ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগতো দিনটো আনন্দময় হিচাপে আপোনালোকে পাৰ কৰিব পাৰিব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। খোৱা বোৱাৰ ক্ষেত্ৰত পাৰে যদি অলপ সাৱধানতা আজি অৱলম্বন কৰাটো ভাল। ইয়াৰ পিছত আহিছোঁ আমি তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি ক'ৰবাৰ পৰা এটা ভাল খবৰ অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। শৰীৰ আগতকৈ আজি আপোনালোকৰ উন্নত দেখিবলৈ পোৱা যায় কিন্তু পিতৃ মাতৃৰ কোনোবা এজনৰ স্বাস্থ্য হঠাৎ দুৰ্বল হৈ পৰিব পাৰে, তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হ'ব যদিও আৰ্থিক ক্ষেত্ৰত উন্নতি দেখিবলৈ পাব। শত্ৰুৰ দ্বাৰা আজি আপোনালোকৰ ক্ষতি সাধন হ'ব পাৰে, সেইকাৰণে আগৰ পৰাই অলপ সচেতনতা অৱলম্বন কৰাটো ভাল। পঢ়া শুনা কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু আজি শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ ভালেই পাৰ হোৱা দেখিবলৈ পোৱা যায়। প্ৰেমত কিছু পৰিমাণে আজি আপোনালোকৰ জটিলতাৰ মাজত সোমাই পৰা দেখিবলৈ পোৱা যাব কিন্তু সেই জটিলতা লাহে লাহে বা ভাতিবেলালৈ কিছু পৰিমাণে অন্ত হোৱাও দেখিবলৈ পোৱা যাব পাৰে। বিয়া বাৰুৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ বেয়া নহ'ব। বিয়া বাৰুৰ কথা আজি আপোনালোকে সুন্দৰভাৱে আলোচনা কৰি চাব পাৰে আৰু আগভাগ ল'ব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। শিল্পী সাংস্কৃতিৰ লগত জড়িত লোকসকলে সন্মান প্ৰাপ্তিৰ যুগ আজি নামি অহা দেখিবলৈ পোৱা যায় বা সামাজিক ক্ষেত্ৰত সন্মান লাভ আজি আপোনালোকৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও আজিৰ দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়।
ভ্ৰমণৰ ক্ষেত্ৰত পাৰে যদি অলপ সাৱধানতা অৱলম্বন কৰি আজি আপোনালোকে ভ্ৰমণ কৰিব পাৰিব। ইয়াৰ পিছত আহিছোঁ আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ঘৰখনত আজি সম্পদ লাভ দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা পৰিৱেশতো সুশান্তিৰ মাজেৰে ভালদৰে পাৰ কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। পিতৃৰ শৰীৰৰ প্ৰতি অকণমান যত্ন লোৱাটো ভাল। পিতৃৰ শৰীৰ সামান্য দুৰ্বল হৈ পৰিব পাৰে আৰু তাকে লৈ আজি আপোনালোকৰ সামান্য চিন্তা হৈও পৰিব পাৰে। দাম্পত্য জীৱনত আজিৰ দিনটো সৰু সুৰা কথাতে খুটখাট লাগিব পাৰে যদি ইমান চিন্তাৰ কাৰণ নাই। প্ৰেমত কিছু হতাশাত ভুগিবলগীয়া হ'ব পাৰে। পঢ়া শুনা কৰা লোকসকলৰ কাৰণে দিনটোৰ শুভ হিচাপে পাৰ হ'ব আৰু শিক্ষাগুৰুসকলৰ কিছু ক্ষেত্ৰত আজি আপোনালোকৰ আগ্ৰহ বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ ক্ষেত্ৰত দিনটোৰ একেবাৰে বেয়া বুলি ক'ব পৰা নাযায়। কাৰ্যকৰী পৰিকল্পনাৰ সিদ্ধিৰ ক্ষেত্ৰত গুৰুস্থানীয় ব্যক্তিয়ে আজি আপোনাক সহায় সহযোগিতা কৰা দেখিবলৈ পাব। কোনোবাই আজি আপোনাক ক'ৰবাত দেখি পচন্দ কৰিব পাৰে আৰু সেই পচন্দই বিবাহৰ ৰূপ লোৱা দেখিবলৈ পোৱা যাব পাৰে। আগৰ যদি কিবা ৰৈ থকা কাম আজি আছিল তেতিয়াহ'লে আজি আপোনালোকৰ সুন্দৰভাৱে সেই কামটো হ'ব পাৰে আৰু সেই কামটোৰ প্ৰতি আপোনালোকে যদি আগ্ৰহ দেখুৱায় খুব সুন্দৰভাৱে সেই কামটো সম্পূৰ্ণ হোৱা দেখিবলৈ পাব। ইয়াৰ পিছত আহিছোঁ আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ শৰীৰৰ সম্পৰ্কে আজি আপোনালোকে ইমান চিন্তা কৰিবলগীয়া কথা নাই। সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ সন্মান হানি হ'ব পাৰে, তাৰ প্ৰতি বিশেষকৈ অকণমান লক্ষ্য ৰাখিব। আত্মীয়ৰ লগত থাকোঁতে কিবা এটা ভাল খবৰ অহাৰ সম্ভাৱনা আজি আপোনালোকৰ দেখিবলৈ পাব। প্ৰেমত আজি আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায়। পঢ়া শুনা কৰা লোকসকলৰ কাৰণে দিনটোৰ শুভ হিচাপে পাৰ হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নিবনুৱাসকলৰ কাৰণে কিছু ক্ষেত্ৰত কৰ্মপ্ৰাপ্তিৰ যুগুন আমি অহা দেখিবলৈ পোৱা যায় যদিও কিছু ক্ষেত্ৰৰ বা কিছু লোকে আজি হতাশাত ভুগিবলগীয়াও হ'ব পাৰে। নতুনকৈ যদি ঘৰত মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ কামৰ লগত যদি আপোনালোক জড়িত হয় তেনেহ'লে সৰু সুৰা বিবাদে দেখা দিব পাৰে বা সৰু সুৰা তৰ্ক বিতৰ্কৰ মাজেদি আজি আপোনালোকে পাৰ হ'ব পাৰে আৰু তেনে যেন দেখিলেই সেই স্থানৰ পৰা আজি অলপ দূৰত্ব বজাই ৰাখিবলৈ আপোনালোকে চেষ্টা কৰাটো ভাল হ'ব। ওচৰ চুবুৰীয়াৰ লগতো দিনটো সুন্দৰভাৱে অতিবাহিত হোৱা দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ আগ্ৰহ বৃদ্ধি দেখিবলৈ পাব। খেল ধেমালি কৰা লোকসকলৰ কাৰণেও দিনটোৰ একেবাৰে বেয়া বুলি ক'ব পৰা নাযায়। ভ্ৰমণ কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰে আৰু ভ্ৰমণৰ ফলত আজি আপোনালোকৰ অৰ্থ লাভ হোৱাৰো দেখিবলৈ পোৱা যাব পাৰে। আনহাতেও আজি আপোনালোকৰ ঘৰখনত হঠাৎ কৰবাৰ পৰা অৰ্থ লাভ হ'ব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ভাবি চিন্তি যিকোনো কামত আজি আপোনালোকে নিয়োজিত হ'লে সফলতা পোৱাটো নিশ্চিত। সন্তানৰ পৰা ঘৰখনত এটা সুন্দৰ পৰিৱেশ বিৰাজ কৰা দেখিবলৈ পোৱা যায়। সামাজিক ক্ষেত্ৰত সন্মান প্ৰাপ্তিৰ যুগ আজি আপোনালোকৰ দেখিবলৈ পাব। শত্ৰুৰ পৰাক্ৰম কিছু পৰিমাণে হ্ৰাস হ'ব পাৰে, হ'লেও আজি আপোনালোকে অলপ সতৰ্কতা অৱলম্বন কৰি চলাটো ভাল হ'ব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে আজি অলপ মনোযোগ দিয়াটো ভাল। মনোযোগ দিলে আৰ্থিক ক্ষেত্ৰত উন্নতি দেখিবলৈ আজি আপোনালোকৰ পোৱা যাব। পঢ়া শুনা কৰা লোকসকলৰ কাৰণে দিনটোৰ শুভ হিচাপে পাৰ হ'ব আৰু শিক্ষাগুৰুসকলে যিকোনো কাম আজি আপোনালোকে হাতত ল'লে চেষ্টা এৰি নিদিয়াটোৱেই ভাল হ'ব। নিবনুৱাসকলৰ কাৰণেও একেই বুলি ক'ব পৰা যায়। যিকোনো কাম আজি আপোনালোকে হাতত লওক আৰু সেই কামটো সম্পূৰ্ণ নোহোৱালৈকে কেতিয়াও সেই কামটোৰ পৰা আজি আপোনালোক আঁতৰি নাযাব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে লেনদেন কৰোঁতে অলপ সাৱধান হোৱাটো দৰকাৰ। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ একেবাৰে বেয়া বুলি ক'ব পৰা নাযায়। নতুন কামৰ সম্ভেদ আজি আপোনালোকে পাব পাৰে। মনত দৃঢ়তা ৰাখিলেও সকলো কাম কৰাটো আজি আপোনালোকৰ কাৰণে সম্ভৱ নহ'ব আৰু যদি সম্ভৱো হয় তেতিয়াহ'লে অলপ চাই চিতি কৰাটো আজি আপোনালোকৰ কাৰণে ভাল হ'ব। ইয়াৰ পিছত আহিছোঁ আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ গৃহত সুশান্তিৰ মাজেৰে পাৰ হোৱা দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনতো সুশান্তিৰ মাজেৰে সুন্দৰভাৱে আজিৰ দিনটো আপোনালোকে পাৰ কৰিব পাৰিব। সন্তানৰ কাৰণে সামান্য আজি আপোনালোকৰ চিন্তা হৈ পৰিব পাৰে। সাধাৰণভাৱে আজিৰ দিনটো আপোনালোকৰ জীৱন যাপন কৰা দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতেও দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পাব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে পাৰে যদি অলপ মনোযোগ দিয়াটো দৰকাৰ হ'ব তেতিয়া আৰ্থিক ক্ষেত্ৰত উন্নতি আজি আপোনালোকৰ বেছি দেখিবলৈ পোৱা যাব পাৰে। পঢ়া শুনা কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ শুভ হিচাপে পাৰ হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে আজিৰ দিনটোৰ ভালেই পাৰ হোৱা দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পাব আৰু নতুন চিন্তা ধাৰণা আজি আপোনালোকৰ দেখিবলৈ পোৱা যায়।
ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ সংগলাভ দেখিবলৈ পোৱা যাব আৰু আনন্দময় হিচাপে আজিৰ দিনটো আপোনালোকে সুন্দৰভাৱে পাৰ কৰিবলৈ সক্ষম হ'ব। খেল ধেমালি কৰা লোকসকলে পাৰে যদি অলপ সতৰ্কতা অৱলম্বন কৰি চলাটো আজি আপোনালোকৰ কাৰণে ভাল। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আগ্ৰহ বৃদ্ধি দেখিবলৈ পোৱা যায়। তাৰ লগে লগে নতুনকৈ যদি আজি আপোনালোকে ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিম বুলি ভাবিছে তেনেহ'লে সুন্দৰভাৱে সেই ব্যৱসায়িক বাণিজ্য আপোনালোকে আৰম্ভ কৰিবলৈ চেষ্টা কৰি চাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি আৰ্থিক ক্ষেত্ৰত আয়ৰ সঞ্চয় বেছি দেখিবলৈ পোৱা যাব পাৰে। আত্মীয়ৰ লগত থাকোঁতে দিনটোৰ আনন্দময় হিচাপে পাৰ হ'ব যদিও আত্মীয়ৰ লগত যাতে সৰু সুৰা তৰ্ক বিতৰ্ক নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব। কৰ্মত আজি আপোনালোকৰ ভাল ফল লাভ দেখিবলৈ পোৱা যায়। প্ৰেমত আজি আপোনালোকৰ শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। পঢ়া শুনা কৰা লোকসকলৰ কাৰণেও আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পায়। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। পুৰণি বেমাৰে আজি আপোনাক লগ ধৰিব পাৰে বা পুৰণি বেমাৰ আজাৰে আজি আপোনাক কিছু পৰিমাণে অশান্তি দিব পাৰে। তেনে যেন লাগিলেই আপোনালোকে ডক্তৰৰ পৰামৰ্শ ল'বলৈ একেবাৰে পলম নকৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে দিনটো আজি সুন্দৰভাৱে আপোনালোকে অতিবাহিত কৰিব পাৰিব। মামলা মোকৈদমাৰ লগত জড়িত লোকসকলে আজি ঘৰতে সুন্দৰভাৱে সমাধান কৰি লোৱাটো উচিত। সন্তানৰ কাৰণে ঘৰখনত এটা সুন্দৰ পৰিৱেশ বিৰাজ কৰা দেখিবলৈ পোৱা যায়। ওচৰ চুবুৰীয়াৰ লগতে দিনটো সুন্দৰভাৱে অতিবাহিত কৰিবলৈ সক্ষম হ'ব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰিব বিচাৰিলে সুন্দৰভাৱে সিদ্ধি কৰিব পাৰে। চিত্ৰশিল্পী সাহিত্যিকসকলৰ কাৰণে আজিৰ দিনটোৰ নতুন চিন্তা ধাৰণা দেখিবলৈ পোৱা যায় আৰু তেওঁলোকে সামাজিক ক্ষেত্ৰতো সন্মান লাভ কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা যায়। বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ ল'ব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে আগভাগ ল'ব পাৰে যদিও আগবেলাৰ সময়টো কিছু বাধা নামি আহিব পাৰে, কিন্তু ভাতিবেলাৰ সময়টো তাৰ কিছু পৰিমাণে ওলোটা দেখিবলৈ পোৱা যাব পাৰে। হয় বন্ধু বান্ধৱীসকল, আজিৰ দিনটোৰ ৰাশিফল শিতানটো ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল।